ৱেলকাম টু দেৱাংশু ব্লগ। আজি আমাৰ নেমকেয়াৰ শৈক্ষিক প্ৰতিষ্ঠানৰ আজি মুকলি বিহু হ'ব গৈ আছে আৰু আজি বহুত প্ৰতিযোগিতা হ'ব। আজি গোটেইখিনি আপোনালোকৰ ভিডিঅ' আকাৰে দেখাওঁ আপোনালোকক। মোৰ লগত আছে মোৰ ক্লাছমেট গোটেইকেইজন। নেমকেয়াৰ কলেজত ফাৰ্ষ্ট টাইমৰ কাৰণে বিহু চেলিব্ৰেট কৰা হ'ব, মানে ফাৰ্ষ্ট টাইমৰ কাৰণে মানে আন্তঃ কলেজবিলাকৰ ভিতৰত মানে বিহু কম্পিটিশ্যন হ'ব। কেনেকুৱা মানে ইমান এক্সাইটেড আমাৰ লগৰ কেইটাৰ লগত জানিব চেষ্টা কৰোঁ। তোমাৰ কিমান এক্সাইটমেণ্ট হৈ আছা? তোমাৰ ফাৰ্ষ্ট টাইমৰ কাৰণে বিহু হ'ব নেমকেয়াৰত, কোৱা। সময় পাছত বিহু ষ্টাৰ্ট হ'ব, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। Thank you.
আছে মাইকে আমি চাউণ্ড হ'ব লাগিব চাউণ্ড When I have a meaning
Oh,